Hello guys, মই মৌচুমীয়া মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি দিনৰ দিনটো পুৰা বৰষুণ দি আছে। এতিয়া অকণমান এৰিছে। দিনটো শুই আছোঁ বুলিয়ে ক'ব পাৰি। হোৱাৰ বাহিৰে একো কামেই হোৱা নাই। এতিয়া 1 বাজি গ'ল। চাহ খাবলৈ মন গ'ল, উঠি আহিলোঁ। বৰষুণৰ বতৰত চটপটা কিবা এটা খাবলৈ খুবেই মন গৈছে। চয়া পকৰি বনাম। ভাবিলোঁ আপোনালোককো দেখুৱাওঁ মইনো কেনেকৈ চয়া পকৰি বনাওঁ। ব'লক এতিয়া দেৰি নকৰি চয়া পকৰি বনাই লওঁ। পকৰিৰ কাৰণে মই 2 বাটি চয়াবিন লৈছোঁ। আপোনালোকে যিমান খাবলৈ মন যায় সিমান ল'ব পাৰিব, ইয়াৰ কোনো জোখ নাই। মই 2 বাটি লৈছোঁ, সৰু বাটি এটাই। এতিয়া মই এইখিনি ধুনীয়াকৈ বইল কৰি ল'ম। এফালে মই চচপেন এটাত পানী উতলাই ৰাখিছোঁ। ইয়াতে এতিয়া চয়াবিনখিনি দি দিম। এতিয়া অকণমান লৰাই দিছোঁ। ফেনটো পূৰা উঠি আহিছে। চয়াবিনটো ধুনীয়াকৈ বইল হ'ব লাগিব, তেতিয়া পকৰিটো খাবলৈ বেছি ভাল হয়। মই বইল কৰি লওঁ। চয়াবিনখিনি ডাবল হৈ গ'ল। মোৰ নমাব পৰা হৈ গ'ল। এতিয়া মই গেছৰ জুইটো অফ কৰি দিছোঁ। এতিয়া পানীৰ পৰা মই ধুনীয়াকৈ টুকি ল'ম এটা বাটিত। খিনি মই টুকি ল'লোঁ। এতিয়া হাতে যেতিয়া চুব পাৰিম তেতিয়ালৈকে মই ঠাণ্ডা হ'বলৈ ৰাখি থ'ম। মোৰ চয়াবিনখিনি হাতে চুব পৰাকৈ ঠাণ্ডা হৈ গ'ল। এতিয়া মই ইয়াৰ পৰা পুৰা পানীখিনি চেপি দিম। চয়াবিনখিনি চেপি হৈ গ'ল মোৰ। এতিয়া পিঁয়াজৰ পেষ্টখিনি দি দিম। মই 2 চামুচ দৈ লৈছোঁ, এইখিনিও দি দিম এতিয়া ইয়াতে। কৰ্ণফ্ল'ৰ দিছোঁ 2 চামুচ। এচামুচ ময়দা, 2 অনুসৰি নিমখ দি দিলোঁ। চিকুট হালধি দি দিলোঁ। জালুকৰ গুড়া, চাট মছলাও দি দিলোঁ অকণমান। চিলি পাউডাৰ। এতিয়া দিম অকণমান ফুড কালাৰ। এইটো নিদিলেও কোনো কথা নাই, মই কালাৰটোৰ কাৰণে অকণমান দি দিছোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। মোৰ ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল। এতিয়া মই আধা ঘণ্টাৰ কাৰণে ৰেষ্ট হ'ব দিম। এখন প্লেটে ঢাকি ৰাখিছোঁ। এইফালে আধা ঘণ্টাৰ পাছত মই এখন কেৰাহীত ৰিফাইন তেল গৰম হ'বলৈ দিলোঁ। এতিয়া তেল গৰম হৈ গ'ল। মই এতিয়া চয়াবিনবোৰ এটা এটাকৈ দি যাম। এতিয়া অকণমান লৰাই দিম। মোৰ প্ৰথম দিয়া পকৰিখিনি হৈ গ'ল। এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ। এতিয়া বাকী পকৰিখিনিও এনেকৈয়ে ভাজি যাম।
এয়া 2 নম্বৰ দিয়া পকৰীখিনিও মোৰ হৈ গ'ল। এইখিনিও মই এতিয়া কাঢ়ি ল'ম। এনেকৈ মই গোটেই পকৰীখিনি ভাজি ল'ম। এইয়া মোৰ পকৰী হৈ গ'ল খাব পৰা। ওচৰৰ পৰা দেখুৱাই দিছোঁ। খাওঁ খাওঁ লাগিছেনে বাৰু দেখি? এতিয়া ইয়াতে মই এটাত দিম এয়া টমেটো চচ। আৰু এটাত দিম এয়া চয়া চচ। মই দেখি ৰ'বই পোৱা নাই। এতিয়া বাহিৰত পুৰা বৰষুণ দি আছে। এতিয়া খাই মজা লাগিব। আৰু এনেকৈ এয়া পদিনা পাত অকণমান ষ্টাইল কৰি দিলোঁ। আৰু এয়া খাব পৰা হৈ গ'ল। আৰু মোৰ চয়া পকৰী ৰেচিপিটো যদি ভাল লাগিলে কমেণ্ট কৰি জনাব। আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেলটোলৈ প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ বাই বাই।